গুড মর্নিং গাইজ, আজি বোলে আমার সৌ সুবুরিয়া গৌখীয়া ভোজ খাইছে, তাত বোলে এতিয়া ভাত যাব লাগে। এতিয়া ভাত সিজোৱাৰ আগতে একটু গা ধুব লাগিব, গা ধোৱাৰ আগতেই কণ্ডল দোকানত টিপ না চিপ মারব লাগে। হেন আজিকালি চাউল পাবৰ কাৰণে টিপ না চিপটো মাৰি থোৱা সঙ্গে দেই, তাৰপাছত বাকী ধৰ দেখা আমাৰ পিছত। গাইজ, টিপ না চিপ মারব গৈছিলো, নাই মেচিনটোৱে বেয়া হ'ল, আকৌ কালেহে আহিব লাগিব। এই সম্পদ ঝেমেলা দেই, আজিকালি চাউলখিনি পাবলৈ টিপ না চিপ মারব লাগে, হেন আঙুলি চাপ দিলো। এতিয়া ঘৰলৈ গৈছোগে আৰু, আকৌ কালে আহিম আৰু দেই, যাওঁগে কালে আহিম। আকৌ ভাত যাব লাগে যে, গা ধুমগে আৰু এবাৰ। ছাৰ থাকক, দখা থাকিম আৰু, অকোৱা মানুহ অকোৱা ভিতৰ আৰু দখা থাকিম কি কি পাওঁ। গাইজ, ফাইনেলি মই গা ধুই আহি গ'লোঁ, এতিয়া চুয়া পিন্ধিম নি, তাৰে যাবহে লাগে আৰু দেই ৰান্ধনি হৈ। মই গৈ আছো গোখা ভোজলৈ ভাত যাবৰ কাৰণে দেই, গৈ আছো, চাই থাকক, গৈ আছো। গাইজ, ফাইনেলি গোখা ভোজ আহি পালোঁ দেই, ফাইনেলি মই গোখা ভোজ আহি পালোঁ। এয়া আমাৰ দৰ্শক, আৰু ইয়াত ভাত বনাব লাগিব, চাই থাকক, পিছত দেখাম ভাত বনোৱা দেখ। আৰু এইফালে শাক কুটিবা আহিব, সকলো দেখিব। এয়া আমাৰ ৰান্ধনি দুটাই চৌ পাতিলে দেই, ইয়া ভাত পাতিছে বোলে। ঐ ভাই, ইয়াত কি পাতিবি, ইয়াত কি যাবি? ভাতেই যাম নে ভাই? ভাতেই যাবি ন? মই উঠো ভাই, ইয়াতো ভাতেই যাব হেনো, ইয়াতো ভাতেই সিজাই আছে, একদম পুৰা গান শুনি শুনি মাৰি আছে দেই দুটা ৰান্ধনিয়ে। কবিহে এখন মাংসটো বনাই দিয়া হৈছে ন, কবিটো মাটিমাহ বনাই আছে। অলৰেডি ভাত হৈ গ'ল দেই লুঠু ভাই, অলৰেডি ভাত হেৰি পালে মাৰি দিয়া হ'ল, এফালে হাঁহ কাঢ়িছে। এফালে সকলো ৰেডি, এফালে দি দিয়া আছে। খাবলৈ মাতিছে আমাৰ লুঠু ভাই সকলোকে দেই, খাবলৈ আহি যোৱা আৰু। এইখিনি গৰুলৈ বুলি বন্ধা হৈছে, এইখিনি গৰুলৈ বুলি বন্ধা আছে, চ' এইফালে এইখিনি বন্ধা আছে। এক পাৰ্টি ক্লিয়াৰ হৈ গ'ল।
আহি গলো আমি ভাত বনা থকা কারণে ভিডিও বনাব নোৱাৰিলো দেই আজিলে ইমান দে ভিডিও কৰিব লাগিব গৰু বিচাৰি যাব লাগে যে আমি গৰু আনিব যাওঁ দেই বাই বাই গাইছ।